দেৱদাসী কবি অতুল চন্দ্ৰ হাজৰিকা। ব্যৰ্থ ভৰা জীৱনৰ পুঞ্জীভূত বেদনা বিপুল নিবেদিছো চৰণত, এই মোৰ চৰণ আকুল। যদিও জীৱন ব্যৰ্থ, তথাপিতো তুমি স্বামী মোৰ। বুজা নাই একো অৰ্থ, হিয়া মোৰ বিষাদেৰে পুৰ। নাচোনৰ চেৱে চেৱে সংগীতৰ প্ৰতি লহৰৰ, একোটি মাথোন সুৰ বাজি উঠে হৃদয় বিনত। ভাষা নাই বুজাবৰ অশ্ৰুময় কৰুণ কাহিনী। হে দেৱতা, হে পাষাণ, শুনা হতশোকৰ ৰাগিনী। নহওঁ পবিত্ৰময়, দাসী মই সেৱকী তোমাৰ। তাতকৈ বেছি জানো পাব পাৰোঁ কিবা অধিকাৰ? জগতৰ স্বামী তুমি, মোৰো স্বামী হ'ব সেই বুলি। দুখ মোৰ কপালৰ আছে বহু কলংকৰ মলি। পবিত্ৰ অন্তৰলৈ নোৱাৰিলো সেৰিব চৰণ। জানা তুমি কোন দুখী? মোৰ দুখ সিবাবে পতন। ভুলৰ ফুলেৰে সনা কুলুষিত গোটেই জীৱন। নিতৌ সন্ধিয়া বেলা হয় তাৰে অৰ্ঘ্য বিৰচন। আৰতিৰ দবা কাঁহ শংখ ঘণ্টা যিমানেই বাজিব, মোৰি বেদনা ধ্বনি তাতকৈ দুগুণে চৰিব। তোমাৰ পূজাৰ ফুল ভোমোৰাই মৌ চুহি খোৱা, নিচি আজলি ফুল তাকে ভাবি তুমি লোৱা। সেইদৰে হে নিষ্ঠুৰ ল'বা তুমি মোক নিঘিনাই। মিলি যাম তোমাতে পাপ জন্ম নলওঁ দুনাই। সেয়ে হ'লে দুখ নাই ব্যথা আৰু নাথাকে বেদনা। নতি মই নাচি নাচি পাষাণৰ লভিম কৰোণা। অবিচাৰ জগতৰ নকৰিবা তুমি অবিচাৰ, ল'বা যেন নিঘিনাই হৃদয়ৰ খুৰখ প্ৰচাৰ। ল'বই লাগিব তুমি মোৰ এই ভক্তি ভৰা ফুল। জীৱনৰ যৌৱনৰ ব্যৰ্থতাৰ তুমি মোৰ।